নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি ইয়াতে আলোচনা কৰিম দশম শ্ৰেণীৰ গণিতৰ অনুশীলনী 4.2 কুৱেশ্যন নম্বৰ 1 ইয়াতে কুৱেশ্যন নম্বৰ 1 ৰ পৰা 10 লৈকে গোটেইকেইটা দিয়া আছে মই মানে ভিডিঅ'ত অতি সহজ পদ্ধতিত কৰি দিছো আৰু আশা কৰো তোমালোকে এই ভিডিঅ'টো চোৱাৰ পিছত আৰু বেলেগ ভিডিঅ' কেতিয়াও চাব নালাগে ঠিক আছে গতিকে এক নম্বৰটোত আমাক দিছে যে উৎপাদকীয়কৰণ পদ্ধতিৰে তলৰ দিশাত সমীকৰণবোৰৰ মূলবোৰ উলিওৱা গতিকে আমাক এক নম্বৰটোত কি কৈছে মানে এক নম্বৰটোত মূল উলিয়াব দিছে ঠিক আছে এক নম্বৰটোত দিছে আমাক x² - 5x - 10 = 0 গতিকে এতিয়া আমি এইটো কৰিম ঠিক আছে তো লেটস গো গতিকে আমাৰ এক নম্বৰটো ইমান দিয়া আছে x² - 5x - 10 = 0 গতিকে এইকেইটা কৰাৰ আগত না আমাক যেটো মানে ৰাখি দিয়া আছে হয়নে সেই ৰাখিটো আমাৰ লাষ্টত কি আছে আমাৰ হগ আমাৰ কিমান আছে 10 আছে নে নাই লাষ্টত যেটো থাকে হেতু আমি কাখত মানে এনেকৈ কৰি চাম আৰু 10ক আমি কেনেকৈ ভাঙব পাৰো 5 × 2 = 10 ঠিক আছে মানে ইয়াত আগতে কিমান আছে মাইনাস আছে গতিকে মাজৰ যেটো থাকে না x ৰ লগত হেতুক আমি মাইনাস কৰি কেনে পাব লাগিব যদি ইয়াতে যদি প্লাস থাকিল হয় তাৰ মানে আমি এই বস্তুটো প্লাস কৰি পাব লাগিব গতিকে হেতু মিলাব লাগিব আৰু গতিকে 5 × 2 = 10 আমি হেনেকৈ ভাঙব পাৰো হয়নে নাই গতিকে x² মাইনাস আছে কাৰণে মাইনাস এতে বিয়োগ চিন আছে কাৰণে এই বস্তুটোক আমি মাইনাস কৰি পাব লাগিব গতিকে আমি এনেকৈ লিখিব পাৰো নে 5 - 2 হোল x মানে 5 ৰ পৰা 2 গলে 3 গতিকে -10 = 0 বনোৱাৰ সিস্টেমটো হেতুৱে ফাৰ্স্ট মানে এতে জি থাকে মানে 10 × 10 বেলেগ থকা হলে ইয়াতে যদি 2 থাকিল 20 হলা ইয়াতে যেটো 1 আছে গতিকে 10 × 10 হ'ব সেই 10টোক আমি কাখত হৰণ কৰি চাম ঠিক আছে হৰণ কৰি চাম গতিকে আগত মাইনাস আছে ন মাইনাস থাকিলে এই মাজৰটোক আমি মাইনাস কৰি পাব লাগিব যদি প্লাস থাকে আমি প্লাস কৰি পাব লাগিব হেতুৱে নিয়ম তাৰ পিছত আমি এটো কি কৰিলো এতিয়া x² - 5x - প্লাস 2x - 10 = 0 হয় নাই তাৰ পিছত যদি এইটো আৰু এইটোৰ পৰা মই কমন ল'ব পাৰো x কমন ল'ব পাৰো x কমন ল'লে আমাৰ ইয়াতে x থাকিব আৰু ইয়াতে -5 থাকিব আৰু এই দুটাৰ পৰা কমন ল'লে 2 কমন ল'ব পাৰো তেতিয়া আমাৰ ইয়াতে 2x - 2 5 × 10 থাকে -5 থাকিব = 0 গতিকে এতিয়া আমি কি পালো ইয়াতে আমি পালো x + 2 আৰু এটা পালো আমি x - 5 = 0 এতিয়া আমি লিখিব পাৰো আইদাৰ মানে x + 2 = 0 আৰু এটা লিখিব পাৰো আমি অৰ x - 5 = 0 গতিকে x = 2 টোক যদি মই ফালে কনভাৰ্ট কৰি আনো -2 হ'ব আৰু ইফালে যদি মই x 5 টো কনভাৰ্ট কৰি আনো আনিলে আমাৰ 5 হ'ব হয়নে নাই এতেকে আমাক প্ৰশ্নটোত কি উলিয়াব দিছিলে মূল উলিয়াব দিছিলে মূলটো আমি কি পালো এটা পালো আমি -2, 5 এই দুটাই মূল পালো বুজি পাইছে তোমালোক ইয়াৰ পিছত আমি চাম 2 নম্বৰ ওকে 2 নম্বৰটোত আমাক দিছে যে 2x² + x - 6 = 0 এতিয়া আমি 2 নম্বৰটো কৰিম গতিকে 2 নম্বৰটোত আমাক দিয়া আছে 2x² + x - 6 = 0 এইটো আমাক দিয়া আছে নে গতিকে ইয়াতে চাচোন হেকত আমাৰ ধ্ৰুবক পদটো লাষ্টৰ পদটো আমাক কিমান দিছে 6 হয় না কিমান দিয়া আছে 6 দিয়া আছে 6 আৰু এইটো পূৰণ কৰিব লাগিব 6 দুগুণ কিমান হ'ল আমাৰ 6 দুগুণ 12 12ক মই কেনেকৈ ভাঙব পাৰো 3 গুণ 12 হেনেকৈ ভাঙব পাৰো আগত মাইনাস চিন আছে গতিকে আমি এইটোক আমি মাইনাস কৰি কেনে পাব লাগিব হয়নে এই চিনটোৰ ওপৰতে ডিপেন্ড কৰে দে প্লাস থাকিলে প্লাস কৰি পাব লাগিব মাইনাস থাকিলে মাইনাস কৰি পাব লাগিব গতিকে 2x² হয়নে 2x² গতিকে এইটোত প্লাস চিন আছে মই প্লাস দিলো আৰু মানে এনেকৈ লিখিব পাৰো না 4 - 3 মানে 4 পৰা 3 গলে 1 হোল x - 6 = 0 এনেকৈ লিখিব পাৰো আজি ইয়াতে এতিয়া আমাৰ কেমন হ'ল 2x² + 4x + 4x - 3x - 6 = 0 তাৰ পিছত মই এইটোৰ পৰা মই কি কমন ল'ব পাৰো 2x কমন ল'লো 2x কমন ল'লে ইয়াতে x থাকিল মানে 2x হ'ল প্লাস আৰু ইয়াতে 2 থাকিল তেতিয়া 2 2 4 4x হ'ব আৰু ইয়াতে -3x আছে আৰু ইয়াতে -6 আছে মানে মই -3 কমন ল'ব পাৰো ল'লে ইয়াতে x থাকিল আৰু ইয়াতে আমাৰ ব্ৰেকেটৰ ভিতৰত আমাৰ +2 থাকিল তেতিয়া 3 2 -6 হ'ব = 0 তাৰ পিছত মই এনেকৈ লিখিব পাৰো 2x - 3 আৰু তাৰ পিছত তোমাৰ x + 2 = 0 ঠিক আছে তাৰ পিছত এতিয়া আমি এনেকৈ লিখিম যে আইদাৰ 2x - 3 = 0 আৰু এটা লিখিব পাৰিম অৰ x + 2 = 0 গতিকে 2x = 3 টো প্লেনলি 3 হ'ব মাইনাসত আছে প্লাসত হ'ব x = 3 ক 2 দি হৰণ কৰিব লাগিব ঠিক আছে আৰু x = 2 টোকে প্লেনলি কিমান হ'ব আমাৰ -2 হ'ব গতিকে আমি মূল দুটো আমি কি পালো এটা পালো আমি 3/2 আৰু এটা পালো আমি -2 এইটোৱে বুজি পাইছা তোমালোক তাৰ পিছত এবাৰ আমাক 3 নম্বৰটো কি দিছে আমি চাও 3 নম্বৰটো আছে তোমাৰ √2x² + 7x + 5√2 = 0 আছে নে গতিকে এইটোক যদি আমি সলিউশন কৰিলে আমি কিমান পাম চোৱা আমি কি কৰিব লাগে হৰা লাষ্টৰ ধ্ৰুবক পদটোৰ এইটো পূৰণ কৰিব লাগে গতিকে 5√2 * √2 কিমান হ'ব 5√2 * √2 মানে √2 5 2 * 10 মানে 10 হ'ল ঠিক আছে গতিকে ইয়াতে প্লাস আছে নহয় আমি এই মাজৰটোক 7x টোক আমি প্লাস কৰি পাব লাগিব গতিকে 10ক যদি মই 5 দি কৰো 5 2 * 10 মানে 5 + 2 5 2 7 মানে যোগ কৰি পাব পাৰো গতিকে এইটো এতিয়া আমি লিখিলো √2x² + 5 + 2 হোল x + 5√2 = 0 গতিকে ইয়াতে থাকিল তোমাৰ √2x² + 5x + 2x
প্লাছ 5 ৰুট 2 ইকুৱেল টু 0 ইয়াতে থাকিল তোমাৰ তাৰপিছত এই দুটা বস্তুৰ পৰা মই এনেকুৱা কি কমন ল'ব পাৰোঁ এক্স কমন ল'ব পাৰোঁ এক্স কমন ল'লে আমাৰ ইয়াতে থাকিব ৰুট 2 এক্স থাকিব প্লাছ আৰু ইয়াতে অনলি 5 থাকিব তাৰপিছত ইয়াৰ পৰা মই কি কমন ল'ব পাৰোঁ ইয়াৰ পৰা মই ৰুট 2 কমন ল'ব পাৰোঁ এতিয়া তোমালোক ভাবিব পাৰা ইয়াতে চোন ৰুট 2 নাই দেখোন কেনেকৈ কমন লৈছা তোমালোকে চা মই ৰুট 2 কমন লৈছোঁ নহয় ইয়াতে যদি মই ৰুট 2 এক্সটোতো বাৰু থাকবা আৰু যদি এটা ৰুট 2 দিওঁ এটা ৰুট 2 পূৰণ কৰিলে কিমান পাম তই এক্সে পাম বুজি পাইছানে কনচেপ্টটো ক'ৰ পৰা আহিছে মানে ইয়াতে ৰুট 2 নাই হয় মই ৰুট 2 এই কাৰণে কমন লৈছোঁ কাৰণ ইয়াতে যদি মই এই দুইটোক ৰুট 2 ইনটু ৰুট 2 এনেকৈ লিখিব পাৰোঁ নে নোৱাৰোঁ পাৰোঁ কাৰণ দুটা ৰুট 2 লগ লাগলি সদায় কি হয় এটা 2 হয় সেইকাৰণে মই এটা ৰুট 2 লৈ আহিলি আৰু এটা ৰুট 2 থাকি গ'ল সেইকাৰণে এক্স আৰু প্লাছ এটাতে ৰুট 2 লৈছোঁ অনলি কিমান থাকিব 5 থাকিব কাৰণ এই দুটা বস্তুক মিলাব লাগিব নহয় চেম হ'ব লাগিব গতিকে ইকুৱেল টু 0 গতিকে এতিয়া আমি কিমান পালোঁ এটা পালোঁ আমি এক্স প্লাছ ৰুট 2 আৰু এটা পালোঁ আমি ৰুট 2 এক্স প্লাছ 5 ইকুৱেল টু কিমান হ'ল আমাৰ 0 হ'ল ঠিক আছে গতিকে আইডাৰ আমি এনেকৈ লিখিব পাৰোঁ যে আইডাৰ x plus root 2 equal to 0 or root 2 x plus 5 equal to 0 গতিকে x equal to root 2 এফালে প্লাছত আছে ফ্ৰেণ্ডলি কিমান হ'ব আমাৰ মাইনাছ ৰুট 2 হ'ব আৰু ইয়াতে আমাৰ আছে আমাৰ ৰুট 2 এক্স পাঁচটো প্লাছত আছে ফ্ৰেণ্ডলি মাইনাছ হ'ল x equal to মাইনাছ 5 হওক মই ৰুট 2 দি মই কি কৰিলোঁ হৰণ হ'ব ঠিক আছে গতিকে আমি এতিয়া মূল দুটো আমি কি পালোঁ এটা পালোঁ আমি মাইনাছ ৰুট 2 আৰু এটা পালোঁ আমি -5 বাই ৰুট 2 এইটোৱে বুজি পাইছা তোমালোক তাৰপিছত এতিয়া এইবাৰ আমি কৰিম 4 নম্বৰটো আমাক কি দিছে আমি চাওঁ 4টো আমাক দিছে যে 2x² - x প্লাছ 1/8 ইকুৱেল টু 0 এইটো দিছে ঠিক আছে গতিকে আমাক 4 নম্বৰটোত এইটো দিয়া আছে 2x² - x প্লাছ 1/8 ইকুৱেল টু 0 গতিকে এইটোক যদি মই সলিউশ্যন কৰি চোৱা এইটোতো এটা আমাৰ মানে সমীকৰণ হৈ থকা নাই ন গতিকে ফাৰ্ষ্ট আমি আগে কি কৰিম আমি সমীকৰণত মানে প্ৰকাশ কৰি ল'ম গতিকে এইটো আমাৰ লসাগু হ'ব হয়নে নাই 8 দুগুণ 16x² হ'ব -8x হ'ব প্লাছ 1 হ'বনে ইকুৱেল টু 0 তাৰপিছত এইটো আমাৰ কিমান হ'ল এতিয়া 16x² -8x প্লাছ 1 আৰু 8 × 9 = 0 হ'ব এইটো 0 হ'ব হয়নে নাই তাৰপিছত এতিয়া এইবাৰ এইটোত আমাৰ কি হৈছে সমীকৰণ হৈছেনে নাই গতিকে এইটো কথা আমি হেৰিত লিখিব পাৰোঁ a মাইনাছ b হোল স্কুৱাৰ সূত্ৰত পৰিব মানে 4x - 1 হোল স্কুৱাৰ সূত্ৰত পৰিব ইকুৱেল টু 0 কাৰণ a স্কুৱাৰ a মানে কি 4 × 16 এৰ সলনি 4 আহিব হয়নে নাই -2ab 2 মানে 2a a মানে 4 আহিল আৰু মানে a - b হোল স্কুৱাৰ হ'ব এইটো যদি মই ভাঙি দিওঁ মানে জাষ্ট ব্ৰেকেটত বুজাই দিছোঁ আৰু a স্কুৱাৰ -2ab প্লাছ b স্কুৱাৰ 4 × 16 x স্কুৱাৰ -8 দুগুণ 8x প্লাছ 1 গুণ 1 মানে সেই ৰাশিটোৱে পাইছোঁ না আমি সেইটোৱে আৰু সেইকাৰণে এইটো a - b হোল স্কুৱাৰ সূত্ৰত পৰিছে ইকুৱেল টু 0 গতিকে এইটোক আমি এনেকৈ লিখিব পাৰোঁ 4x - 1 আৰু এটা লিখিছোঁ আমি 4x - 1 ইকুৱেল টু 0 ঠিক আছে এতিয়া ইয়াতে আমি লিখিলোঁ যে কি আইডাৰ এইটো কিমান হ'ল 4x - 1 ইকুৱেল টু 0 আৰু এটা হ'ব আমাৰ 4x - 1 ইকুৱেল টু 0 গতিকে 4x ইকুৱেল টু 1 টো এইফালে কনভাৰ্ট কৰিলে প্লাছ হ'ল x ইকুৱেল টু আমাৰ কিমান হ'ব আমাৰ 1/4 হ'ব আৰু ইয়াতো আমাৰ কিমান হ'ব 4x ইকুৱেল টু 1 হ'ব x ইকুৱেল টু আমাৰ কিমান হ'ব আমাৰ 1/4 হ'ব মানে আমি শূন্য দুটা আমি মূল দুটা আমি কিমান পালোঁ 1/4, 1/4 পালোঁ বুজি পাইছা এইটোৱে ইয়াৰ পিছত আমি চাম 5 নম্বৰটো আমাক কি দিছে চোৱা 5 নম্বৰটো আমাক দিছে যে 100x² - 20x প্লাছ 1 ইকুৱেল টু 0 এইটো দিছে গতিকে 5 নম্বৰটো এতিয়া মই সলিউশ্যন কৰিম ঠিক আছে ইয়াতে কিমান আছে 1 আছে 1 আৰু 100 পূৰণ কৰিলে কিমান হ'ব 1 আৰু 100 পূৰণ কৰিলে আমাৰ কিমান হ'ব 100 হ'ব গতিকে 100ক যদি মই মানে চুটি হৰণ কৰি চাওঁ কিমান 10 গুণ 100 হয়নে নাই গতিকে ইয়াতে প্লাছ আছে নহয় মানে মই এই বস্তুটোক মাজৰটোক মই প্লাছ কৰিয়ে পাব লাগিব গতিকে 10 প্লাছ কৰিলে আমি 20 পাব পাৰোঁ গতিকে এইটো কিমান হ'ল আমাৰ 100x² মাইনাছ আছে মাইনাছ দিছোঁ তাৰপিছত 10 + 10 হোল x এনেকৈ লিখিব পাৰোঁ নে কাৰণ ইয়াতে প্লাছ আছে প্লাছ কৰি পাব লাগিব তাৰপিছত যদি প্লাছ 1 ইকুৱেল টু 0 তাৰপিছত ইয়াতে হ'ল তোমাৰ 100x² -10x প্লাছ 1 ইকুৱেল টু 0 তাৰপিছত ইয়াতে আমাৰ কিমান হ'ল এইটোৰ পৰা মই কিমান কমন ল'ব পাৰোঁ 10x কমন ল'ব পাৰোঁ তেতিয়া ইয়াতে আমাৰ কিমান থাকিব 10x থাকিব ব্ৰেকেটৰ ভিতৰত আৰু -1 থাকিব ঠিক আছে আৰু এইবাৰ এই দুটাৰ পৰা মই -1 কমন ল'ব পাৰোঁ -1 কমন ল'লে ব্ৰেকেটৰ ভিতৰত 10x - 1 থাকিব ইকুৱেল টু 0 গতিকে ইয়াতে থাকিল তোমাৰ 10x - 1 আৰু ইয়াতে এটা থাকিল আমাৰ 10x - 1 ইকুৱেল টু 0 তাৰপিছত ইয়াতে এতিয়া আমি লিখিব পাৰোঁ আইডাৰ দি কাৰণে মই লিখিব পাৰিম যে 10x - 1 ইকুৱেল টু 0 or 10x - 1
ইকুৱেল টু 0 গতিকে 10x ইকুৱেল টু 1 টু প্লাছত আহিবনে x টো মই ফ্লেৰ ৰাখিলে 1/10 হ'ব আৰু সেম ঠিক তেনেকুৱা ইয়াতো 10x ইকুৱেল টু 1 টু প্লাছত আহিব x ইকুৱেল টু 1/10 আহিব x ইকুৱেল টু 1/10 আহিব না গতিকে এতিয়া আমি শুনিলো দেখিবলৈ এটা পালো আমি 1/10 আৰু এটা পালো আমি 1/10 বুজি পাইছা তোমালোক ইয়াৰ পিছত আমি কৰিম 6 নম্বৰটো আমাক কিমান দিছে চাইটো দিছে যে আমাক 2x স্কয়াৰ - 7x + 6 টু দি আছে ঠিক আছে 6 দিছে ইকুৱেল টু 0 টু দিব লাগিব বাৰু গতিকে এবাৰ আমি এটো সলিউশন কৰিম ওকে ইয়াতে চোৱা তুমি ইয়াতে 6 আছে আৰু ইয়াতে 2 আছে মানে মই obviously পূৰণ কৰিব লাগিব 6 * 2 = 12 ইয়াতে প্লাস আছে নহয় কিমান আছে প্লাস আছে গতিকে এই মাজৰটোক মই প্লাস কৰিয়ে পাবা লাগিব তাৰ মানে বেলেগ কৰি পাবা নৰো হয়নে প্লাস আছে যেটা মই প্লাস কৰিয়ে পাবা লাগিব গতিকে মই যদি কৰো 3 * 4 = 12 মই যদি এই দুটা প্লাস কৰো মই 7 পাব পাৰো গতিকে মই লিখব পাৰো তই x স্কয়াৰ মাইনাস আছে কাৰণে মাইনাস দিছো কিন্তু প্লাস কৰি পাব লাগিব কাৰণে 4 + 3 হোল x বুজি পাইছা না এখিনি + 6 = 0 গতিকে 2x স্কয়াৰ - 4x - 3x + 6 = 0 তাৰ পিছত এটো দৰে পৰা মই কি কমন ল'ব পাৰো obviously তই x কমন ল'ব পাৰো তই x কমন ল'লে এতে কি থাকিব আমাৰ only x থাকিব মাইনাস আৰু ইয়াতে আমাৰ কিমান থাকিব 2x থাকিব 2x না থাকে only 2 থাকিব 2 * 4 তেতিয়া আৰু ইয়াতে মই -3 কমন ল'ব পাৰো -3 কমন ল'লে ইয়াতে x থাকিল আৰু ইয়াতে আমাৰ -2 থাকিব -7 + 3 * 6 = 0 গতিকে মই এই দুটা ল'ব পাৰো যে তই x -3 আৰু এটা ল'ব পাৰো যে মই x - 2 = 0 এতিয়া আমি লিখিম যে either তই x -3 = 0 আৰু এটা লিখব পাৰো যে আমি x - 2 = 0 তই x = 3 x = 3/2 আৰু ইয়াতে আমাৰ x = 2 এতেকে আমি শূন্য দুটা মানে মূল দুটা আমি কি পালো এটা পালো আমি 3/2 আৰু এটা পালো আমি only 2 এইটোৱে বুজি পাইছা তোমালোক গতিকে এইবাৰ আমি কৰিম 7 নম্বৰটো x স্কয়াৰ - 10x - 96 = 0 এটো আছে নে গতিকে ইয়াতে 96 গুণ 96 আছে আৰু ইয়াতে কোনো মানে 1 আছে গতিকে 96 গুণ 96 হ'ব গতিকে ইয়াতে মাইনাস আছে নহয় মই মাইনাস কৰি পাব লাগিব মাজতো মাইনাস কৰিব 96 ক মই এনেকুৱা কি মাইনাস কৰি পাব পাৰো গতিকে মই পাব পাৰো যে কৰিছা আমি 2 * 4 * 8 হয়নে 2 * 4 * 8 নহলে 2 * 8 * 16 আৰু 2 দি 2 * 4 2 * 4 * 8 আকৌ 2 দি 2 * 12 * 24 আকৌ 2 দি 2 * 6 * 12 আকৌ 2 ৰে 2 * 3 * 6 গতিকে আমি যদি লিখো 2 * 4 4 4 * 8 8 * 16 হয়নে 8 * 16 16ৰ পৰা আৰু 3 * 6 16ৰ পৰা 6 গলে 10 মানে আমি মাইনাস কৰি পাব পাৰো ঠিক আছে x স্কয়াৰ মাইনাস আছে কাৰণে মাইনাস 16 - 6 16ৰ পৰা 6 গলে 10 হোল x -96 = 0 এটো বুজি পাইছা তোমালোক এখিনি x স্কয়াৰ - 16x - 6x - 96 = 0 ইয়াৰে পৰা যদি মই x কমন ললে ইয়াতে থাকিব আমাৰ x - 16 আৰু ইয়াতে যদি মই +6 কমন ললে ইয়াতে থাকিব আমাৰ x - 16 = 0 এটো থাকিল আমাৰ x + 6 আৰু ব্ৰেকেট তা থাক পালো আমি x - 16 = 0 গতিকে ইয়াৰ পৰা আমি লিখিব পাৰো যে মানে either x + 6 = 0 আৰু তা লিখিব পাৰো যে আমি x - 16 = 0 x = -6 হ'ব আৰু x = আমাৰ +16 হ'ব এতেকে আমি মূল দুটা কিমান পালে এটা পালো আমি -6 আৰু এটা পালো আমি +16 এটো এনসার বুজি পাইছা তোমালোক তাৰ পিছত এবাৰ কৰিম আমি 8 নম্বৰটো আমাক কিমান দি আছে √3x² + 10x + 7 √3 = 0 এখিনি আমাক দিয়া আছে গতিকে মই কি কৰিব পাৰো ইয়াতে আছে আমাৰ 7 √3 আৰু ইয়াতে আছে আমাৰ √3 মই যদি 7 √3 * √3 পূৰণ কৰো √3 পৰা এটা 3 আহি যাব 7 3 গুণ কিমান পালো আমি 21 পালো ঠিক আছে গতিকে আমি মাজৰটো এনেকুৱাকে কৰিব লাগে ইয়াতে প্লাস চিন আছে নহয় মানে মই ইয়াক প্লাস কৰি কেনে পাব লাগে 21ক মই মানে 21ক 7 3 গুণ 21 পাব পাৰো 7 আৰু 3 যোগ কৰিলে আমি 10 পাও গতিকে এইটো আমি লিখিব পাৰো √3x² + 7x + 3x + 7 √3 = 0 এনেকৈ লিখবা পাৰো তাৰ পিছত মই যদি ইয়াৰ পৰা মই কিমান কমন ল'ব পাৰো মই x কমন ল'ব পাৰো x কমন ল'লে ইয়াতে আমাৰ কিমান থাকিব √3x থাকিব প্লাস আৰু ইয়াতে আমাৰ কিমান থাকিব only 7 থাকিব প্লাস আৰু ইয়াতে মই কিমান কমন ল'ব পাৰো মই ইয়াৰ পৰা মই √3 কমন ল'ব পাৰো কিয় জানা নাই ইয়াতে যদি মই √3 দিও তেতিয়া √3 এটা 3 হৈ যাব আৰু x টো থাকিবই প্লাস 7 কাৰণ এই দুটা মিলাব লাগিব নহয় = 0 তাৰ পিছত এতিয়া আমাৰ এটো কিমান হল আমাৰ
x plus root 3 আৰু এটা হ'ল তোমাৰ root 3x plus 7 equal to কিমান হ'ল 0 হ'ল এতিয়া মই ইয়াতে লিখিম যে আইডাৰ দি কেনে মই লিখিব পাৰোঁ যে x plus root 3 equal to 0 আৰু এটা লিখিব পাৰোঁ যে মই root 3x plus 7 equal to 0 x equal to minus root 3 আৰু এটা লিখিব পাৰোঁ যে মই root 3x equal to minus 7 আৰু x equal to minus 7 by root 3 এতে কি আমি মূল দুটা আমি কিমান পালো এটা পালো আমি minus root 3 আৰু এটা পালো আমি minus 7 by root 3 এইটো এনসার বুজি পাইছা তোমালোক ইয়াৰ পিছত আমাক 9 নম্বৰটো কিমান দিছে আমি চাও 9 নম্বৰটোত আমাক দিয়া আছে যে x square plus 2 root 2x plus 2 equal to 0 এটো আমাক দিয়া আছে নে তাৰ পিছত ইয়াক আমি এনেকৈ লিখবা পাৰো 2 1 গুণ 2 গতিকে আমি মাজৰটো কেনেকৈ পাবা লাগিব কোন মাজৰটো আমি এনেকুৱাকে পাবা লাগিব যোগ আছে নহয় যোগ কৰি কেনে পাবা লাগিব গতিকে 2 1 গুণ 2 মই তাৰ পিছত ঠিক আছে 2 1 গুণ 2 পালো ঠিক আছে ইয়াক মই যেহেদি মানে আৰু ইয়াতে যে মাজৰটো আছে এই মাজৰটোক আমি এনেকুৱাকে পাবা লাগিব এতে যোগ চিন আছে নহয় মানে যোগ কৰি মাজৰটো পাবা লাগিব গতিকে মই ৰুটটো কেনেকৈ লিখিব পাৰো নে ৰুটটো দি 2ক ৰুটটো দি ৰুটটো বাজ যাব কাৰণ দুটা ৰুটটো পূৰণ কৰিলে আমি কিমান পাম 2 পাম হয়নে নাই গতিকে মই x স্কয়াৰ প্লাস root 2x plus root 2x কাৰণ দুটা ৰুটটো যোগ কৰিলে মানে পাম plus 2 equal to 0 ইয়াৰ পৰা মানে কি কমন ল'ব পাৰো x কমন ল'ব পাৰো x কমন ল'লে আমাৰ ইয়াতে থাকিল x plus root 2 ইয়াৰ পৰাও আমি x কমন ল'ব পাৰো হয়নে নাই ইয়াৰ পৰা আমি x কমন ল'ব নোৱাৰো ইয়াৰ পৰা আমি কি বুলি কয় root 2 কমন ল'লে ইয়াতে x থাকিল প্লাস ইয়াতে কিমান থাকিব এটা ইয়াতে আমাৰ root 2 থাকিব কাৰণ দুটা root 2 ৰ পৰা এটাই আহিব মানে এই বস্তুখিনি মিলবা লাগব ন equal to 0 ঠিক আছে equal to 0 এখিনিক লাগি বুজি পাইছা গতিকে ইয়াতে আমি পালো x plus root 2 আৰু ইয়াতো পালো আমি x plus root 2 equal to 0 তাৰ পিছত আমি এতিয়া এনেকৈ লিখিব পাৰো ন আইডাৰ x plus root 2 equal to 0 or x plus root 2 equal to 0 গতি x equal to minus root 2 হ'ব ইয়াতো আমাৰ x equal to minus root 2 হ'ব নে নহব বুজি পাইছা তোমালোক তাৰ পিছত এবাৰ আমাক 10 নম্বৰটো কি দিছে আমি চাও 10 নম্বৰটো আমাক দিছে যে 14x plus 5 minus 3x square equal to 0 ইয়াতে আমি প্ৰথম কি কৰিম দ্বিঘাত সমীকৰণটো সজাই লম মানে স্কয়াৰ থকাটো আগে হ'ব নেক্সট 14x আহিব তাৰ পিছত a plus 5 equal to 0 হ'ব ঠিক আছে এতিয়া কৰা 5 3 গুণ 15 5 3 minus 15 বাৰু 15 গতিকে আগত কি আছে প্লাস চিন আছে নহয় প্লাস চিন থাকিলে আমাৰ 5 3 গুণ কিমান 5 3 গুণ 15 এই মাইনাসৰ কথা পিছত আহিব বাস আমি বস্তুটো খজাব হে লাগে মানে নাই গতিকে আগত প্লাস চিন আছে নহয় গতিকে এই বস্তুটো মই কি কৰি পাব লাগিব প্লাস কৰি কেনে পাব লাগিব 15 আমি কেনকে পাব পাৰো 5 3 গুণ 15 তাৰ পিছত আৰু 15 পোৱাৰ কেনেকুৱা প্ৰসেস আছে আমাৰ আৰু 5 3 গুণ 15 তাৰপিছত 15 গুণ 15 মানে যিকোনো প্ৰসেসত আমি পাও হয়নে নাই গতিকে ফার্স্ট আমি এটা কাম কৰি লও গোটেইকিটাক মাইনাস দি হৰণ কৰি যাও মাইনাস দি হৰণ কৰিলে তো মাইনাস আছে নহয় প্লাস 3x স্কয়ার হ'ব এটো মাইনাস 14x হৈ যাব আৰু এটো মাইনাস 5 হ'ব ইকুৱেল টু 0 এতিয়া কৰা গতিকে 5 3 গুণ 15 15 মই কৰিব পাৰো যে কি 15 গুণ 15 এতিয়া আগত মাইনাস আছে নহয় মানে এই মাজৰ 14x টোক মই মাইনাস কৰি পাব লাগিব গতিকে 15 গুণ 15 হলি 15 পৰা 1 গলে 14 পাও আমি মানে নাই 3x স্কয়ার মাইনাস আছে মাইনাস 15 minus 1 whole x minus 5 equal to 0 তাৰ পিছত আমি লিখলো যে 3x square minus 15x minus minus plus 1x minus 5 equal to 0 গতিকে ইয়াৰ পৰা মই কিমান কমন ল'ব পাৰো 3x কমন ল'ব 3x কমন ল'লে ইয়াতে x থাকিল minus 3 5 গুণ 15x হৈ যাব প্লাস ইয়াতে মই 1 কমন ল'ব লাগিব ললে ইয়াতে ব্ৰেকেটৰ ভিতৰে x minus 5 থাকিব equal to 0 হল গতিকে ইয়াতে আমি কিমান পালো 3x plus 1 আৰু এটা থাকিল আমাৰ x minus 5 equal to 0 হল ঠিক আছে তাৰপিছত এতিয়া মই এনেকৈ লিখিব পাৰো নে আইডাৰ বুলি লিখনে মই কিমান লিখিব পাৰো 3x plus 1 equal to 0 or x minus 5 equal to 0 গতিকে 3x equal to 1 to plainly minus 1 হ'ব আৰু x equal to minus 1/3 হ'ব গতিকে ইয়াতে আমাৰ কিমান হ'ব আমাৰ x equal to 5 হ'ব গতিকে আমি মূল্যটো এটা পালো আমি 1/3 আৰু এটা পালো আমি 5 এইটোৱে বুজি পাইছা তোমালোক আশা কৰো তোমালোকে গণিতগিটা গোটেই বুজি পাইছা আৰু যদি বুজি পাইছা তেনে হলে ভিডিওটো প্লিজ লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব ওকে থ্যাংক ইউ